চাল্লা বুঢ়াকেইটা গ'ল নাই বাৰু বুঢ়াটোৱে বৰ বেয়াকে পিটিলে দেই সেইকেইটাক চাল্লা এনেই আনিলো দনচন লাগিব নোৱাৰে এনেই মাৰ খাই পলালে গোটেইকেইটা আইও ভেবেলি লতা ইমান বেয়াকে বিষাইছে কঁকালটো এই মোৰ কঁকালটো ভাগিলে যেনহে পাইছো চাল্লা বুঢ়াটোৱে বৰ বেয়াকে পিটিলে মইতো বদলা লৈহে এৰিম চাল্লা মোৰ যেনেকুৱা বিষ হৈছে তাতকৈ তাক দুগুণ বিষ পোৱাম চাল্লা চাল্লা তহঁতৰ মাৰি কেনেকুৱা লাগিলে কুকুৰ পোৱালীকেইটাক মোৰ হলে বৰ মজা লাগিলে দেই সঁচাকে বৰ মজা লাগিলে দেই সেইকেইটাক মাৰি কেনে চাল্লা চিনি নাপায় সেইকেইটাক আমাক ঐ পকৰ নোধোৱা তই কেনি গৈছিলি এৰি থৈ গুচি গলি যে আমাক মানে খুব নকৰিব মোৰ হাগব লাগিছিলে সেইকাৰণে মই গুচি আহিলো চালা বাহানা বনাবলৈ আহিছ ভয় কৰি কেনে পলাই দিলো বুলি ক'লে হয় আৰু এজনীৰ নাম শুনিল এজনী আমাৰ ঘৰৰ নতুন চাকৰ এজনীৰ নাম হুনমণি আইয়া কোনজন চাক তাত মজা মাল দেই হিলো শুনছা মোৰ নাম পকন নোধোৱা আৰু তোমাৰ নামটো কি হয় মোৰ নাম হুনমণি হয় হ'ব তহঁতি দুটা কথা পাতিব নালাগে যা ঐ পকৰ নোধোৱা সেইফালে আছোন চালা বৰ গু গোন্ধাইছে তই আকৌ পকৰ নোধুলি নেকি ঐ পকন নোধোৱা শুনচোন মোৰ চলাই আছোন এফালে আছোন তই সঁচাকে বৰ লেতেৰা দেই তই পকৰ চকৰ নোধোৱা গোটেই গাঁওখনক গোন্ধোৱাই থাক গু চাওঁ পকৰটো পাতচোন গু লাগি আছে নেকি চাওঁ চালা চবেই মোৰ পকৰটো গোন্ধ চাইছে নিদো যা কি কৰিবি তই চালা একে ঘুচাই গোটেই 32টা দাঁত ভাঙি পেলাম মোৰ লগত মুখামুখি কৰিবলৈ আহিছ ৰ তোক চাবি মই কি কৰো ঐ মোক এৰি দিওঁ মোক মাফ কৰি দিওঁ চালা ভৰতে মাফ চাফ নকৰা চিধা মাৰিয়ে পেলাই মোৰ ককাটো ভালছে মোক মাফ কৰি দে মই ভৰি ধৰিছো মোক এৰি দে মোক নামাৰিবি যা হো পোৱালি যা চালা এৰি দিছো তোক থেংক ইউ চালা তোৰ পকৰটো ইমান গোন্ধাইছে যে তোৰ পকৰটো চাওঁ গু লাগি আছে নেকি চাওঁ নাই পকৰত গু লাগি থকা নাইছে মাজিখিনি ভালকে পকৰটো নৈ তই দেখাবি নে তই মাৰ লাগে ৰখিব নামাৰিব মই দেখাইছো আইও এই সোপা যিদম গু লাগি আছে ঐ মণিৰাম এইডালক কামত কেলে থৈছ এডালক উলিয়াই দে এইডালক যে গোন্ধাইছে গু ঐ ভৰত তই আঁতৰি দেচোন এয়া মোক মাৰিলে টিকাটো আকৌ ভাগিলে চালা গোটেই ঘৰটো গোন্ধোৱাই দিছে কুকুৰডালে গু তই নালাগে আজি বা মোৰ ঘৰত কাম কৰিবলৈ ওলাই যা মোক এনেকুৱা নকৰিব মোক পকৰটো ভালকে ধুম নহয় মোক কামৰ পৰা উলিয়াই নিদিব মই নহ'লে ঘৰটো কেনেকে চলাম মোৰ দুটা ল'ৰা আৰু মোৰ মাইকীটো আছে এইবাৰ বাৰু এৰি দিছো তোৰ মাইকী চাকি ল'ৰা ছোৱালী থকাৰ কাৰণে আগৰ পৰা যদি এনেকুৱা যদি গুহৰ গোন্ধ পাওঁ তোক টিকাটো কাটিম তোৰ মাইকীকো মাৰিম চালা থেংক ইউ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব এয়া যদি পিছৰ ভাগটো চাব বিচাৰে আপোনাৰ মোৰ চেনেলত পাই যাব ইয়াৰ আগৰ ভাগটো মোৰ চেনেলত অলৰেডি আপলোড কৰা আছে আপোনালোকে চাব পাৰিব তেতিয়ালৈকে গুড বাই ভালকৈ থাকিব জয় অসম